নুনমাতিৰ বিজি তিনিয়ালিত এজন লোকৰ পৰা মোবাইল ফোন থপিয়া আৰক্ষীৰ জালত পৰিছে দুটাকৈ চিলনী চোৰ ধৃত চিলনী চোৰ দুটা মঠৰিয়াৰ বৰচকৰ বাসিন্দা বিমল সাহা আৰু সঞ্জীৱ দাস বিজি তিনিয়ালিৰ পৰা বৃহস্পতিবাৰে সন্ধিয়াৰ ভাগত এটা চিলনী চোৰক আটক কৰিছিল নুনমাতি আৰক্ষীয়ে আৰু আজি আন এটা চিলনী চোৰক আটক কৰিবলৈ সক্ষম হৈছে নুনমাতি আৰক্ষীয়ে চিলনী চোৰৰ আচলতে কবলৈ গলে গুৱাহাটীত এতিয়া ভয়ংকৰ ৰূপত উপদ্ৰৱ চলিছে আৰু চাৰিওফালে পিটপিটাই ফুৰে এনেকুৱা চিলনী চোৰ দুটা আৰক্ষীৰ জালত পৰিছে উল্লেখযোগ্য যে গেট হস্পিটেলৰ এগৰাকী নাৰ্ছে নিজৰ কৰ্তব্য সমাপন কৰি ঘৰলৈ খোজকাঢ়ি ফোন কৰি গৈ থকাৰ সময়তে পিছফালৰ পৰা স্কুটিত উঠি অহা যুৱকে থপিয়াই লৈ গৈছিল তেওঁৰ মোবাইল ফোন অৱশ্যে ৰাইজে তৎপৰতাৰে বিমল সাহা নামৰ চোৰটো কৰাটক কৰি সঞ্জাই দিছিল আৰক্ষীক ইপিনে ধৃত বিমলৰ স্বীকাৰোক্তিৰ ভিত্তিতে আৰক্ষীয়ে আটক কৰিলে সঞ্জীৱ দাস নামৰ আনটো চিলনী চোৰক কি কাম কৰা তই হাজিৰা মোবাইল কিয় থপি আনিও নাই মই কৰা নাই এই কৰিছে মই নাজানো না ই ভাষা দিব মই গম নাপাওঁ যে স্কুটিখন কাৰ স্কুটিখন মোৰ মাৰ নামত আছে মই চলাই আছিলোঁ তাৰ নাম কি ইয়াৰ নাম বিমল চাহ ক'ত ক'ত মোবাইল থপি আছিল এই বিজি তিনিআলিত বিজি তিনিআলিত কাৰ মতা নে মাইকী মানুহৰ মাইকী মানুহ আছিল তাৰপিছত মোবাইলটো ক'ত লৈ গ'ল নে তোক কেনেকৈ ধৰিলে মোক কাম কৰি থকাৰ পৰা এতিয়া উঠাই লৈ আহিছে অঁ গাড়ী নম্বৰ পাই গৈছে চি চি কেমেৰাত ন উত্তৰকাশীৰ সুৰংগত জীৱন মৃত্যুৰে যুঁজিছে ৪০গৰাকী শ্ৰমিকৰ এটা দলে ৬টা দিনে আবদ্ধ শ্ৰমিকৰ দলটোক উদ্ধাৰ কৰিবলৈ সক্ষম হোৱা নাই উত্তৰাখণ্ড চৰকাৰে চৌবিশ ঘণ্টা অতিক্ৰম কৰি গ'ল আৰু এতিয়াও সেই দুৰ্ভগীয়া ৪০জন শ্ৰমিক নিৰ্মীয়মান অভিশপ্ত সুৰংগটোত আবদ্ধ হৈ আছে উত্তৰকাশীত উদ্ধাৰ অভিযান চলি আছে কিন্তু এই মুহূৰ্তলৈকে এজনো শ্ৰমিক ওলাই আহিব পৰা নাই দেওবাৰে ৰাতিপুৱা ভূমিস্খলনৰ ফলত সুৰংগটোৰ প্ৰৱেশদ্বাৰ বন্ধ হৈ পৰিছিল যাৰ ফলত এই ৪০জন শ্ৰমিক আবদ্ধ হৈ পৰিছিল তেওঁলোকৰ দুজন অসমৰ আৰু সৰ্বাধিক ১৫জন ঝাৰখণ্ডৰ আৰু বাকীখিনি দেশৰ আন আন ৰাজ্যৰ এতিয়া উদ্ধাৰ অভিযান চলি আছে মই বুজাব বিচাৰিম উদ্ধাৰ অভিযান কেনেদৰে চলি আছে আৰু দেখি দেখা পাব এই শ্ৰমিকসকল প্ৰতিকীয়াৰ্থত আমি শ্ৰমিকসকলক এইধৰণে দেখুৱাইছোঁ ৪০জন শ্ৰমিক এক প্ৰকাৰ এইটো স্থানতে আবদ্ধ হৈ আছে নিৰ্মীয়মান এই সুৰংগটোত নিৰ্মীয়মান সুৰংগটোত তেওঁলোক আবদ্ধ হৈ পৰিছে সুৰংগটোৰ আনটো ফালে দেখা পাইছে আপোনালোকে কিছু কাম চলি আছে সুৰংগটোৰ আনটোফালৰ পৰাও তেওঁলোকে বাহিৰলৈ ওলাই যোৱাৰ কোনো অৱকাশ নাই কাৰণ সেই আনটোফালৰ খনন কাৰ্য আৰম্ভ হোৱা নাই আৰু যিহেতু তেওঁলোকে এইফালে দিয়ে সুৰংগটোৰ এইফালে দিয়ে প্ৰৱেশ কৰিছিল গতিকে উদ্ধাৰ কাৰ্য এইফালে চলাবলগীয়া হৈছে মন কৰিব দুটা পাইপ সুৰংগটোৰ এই অংশ হৈছে সেই অংশ যি অংশত ভূমিস্খলনৰ ফলত মাটি খহি পৰাৰ পিছত যি অংশ বন্ধ হৈ পৰিল এই অংশত খহি পৰা মাটি আছে আৰু নিৰ্মীয়মান সুৰংগটোৰ আন আন যিবোৰ সামগ্ৰী মাটি খহি পৰাৰ পিছত ভাঙি পৰিছিল সেই ভাঙি পৰা সামগ্ৰীবোৰ এই অংশত আছে আৰু যাৰ ফলশ্ৰুতি সুৰংগটোৰ প্ৰৱেশদ্বাৰ বন্ধ হৈ পৰিছে দুডাল পাইপ বন্ধ কৰিছে এইডাল পাইপ পৰিকল্পিত পাইপ খনন কাৰ্য চলি আছে দেওবাৰে ৰাতিপুৱাৰ পৰাই খনন কাৰ্য চলি আছিলে প্ৰথমতে যি খনন কাৰ্য চলিছিল ফেজ ওৱানৰ খনন কাৰ্য সেই খনন কাৰ্য বিফল হ'ল কাৰণ মঙলবাৰে নিশা আন এক ভূমিস্খলন হ'ল আৰু সেই ভূমিস্খলনৰ ফলত খনন কাৰ্যত যিসকল লোক জড়িত হৈ আছিল তাৰে দুজন লোক আঘাতপ্ৰাপ্ত হ'ল তেওঁলোকৰ চিকিৎসা চলি আছে গতিকে অত্যাধুনিক পদ্ধতিৰে পুনৰ খনন কাৰ্য আৰম্ভ কৰিবলগীয়া হ'ল এতিয়া অত্যাধুনিক পদ্ধতিটো কি নতুন যন্ত্ৰ ব্যৱহাৰ কৰিবলগীয়া হ'ল নতুন যন্ত্ৰটোৰ নাম হৈছে অগাৰ মেচিন মাৰ্কিন যুক্তৰাষ্ট্ৰত নিৰ্মিত সেই যন্ত্ৰ দিল্লীত মজুত আছিলে হেলিকপ্টাৰ যোগেদি সেই যন্ত্ৰ দিল্লীৰ পৰা সেই চিল্কিয়াৰা সুৰংগলৈ লৈ যোৱা হ'ল সেই যন্ত্ৰটোৱে পুনৰ খনন আৰম্ভ কৰিছে আৰু খননৰ পিছত যি স্থানৰ সৃষ্টি হ'ব সেই স্থানত ৮০০ ব্যাস আৰু ৯০০ ব্যাসৰ পাইপ কিছুমান সংস্থাপিত কৰিব অৰ্থাৎ ৮০০ ডায়মিটাৰ আৰু ৯০০ ডায়মিটাৰৰ কিছু ছফ্ট ষ্টীল পাইপ তাত সংস্থাপিত কৰা হ'ব আৰু সেই পৰিকল্পিত পাইপৰে দৃশ্য আমি ইয়াত সংলগ্ন কৰিছোঁ এই পাইপডাল এতিয়ালৈকে সংস্থাপিত কৰা হোৱা নাই আৰু এই পাইপডালেদি মন কৰিব যদিহে এই খনন কাৰ্য সফল হয় আৰু এই পাইপডাল ইনষ্টল কৰিব পৰা যায় ৮০০ আৰু ৯০০ ব্যাসৰ এই পাইপডালেদিয়েই চুচৰি এইসকল শ্ৰমিক চুচৰি আহিব লাগিব বাহিৰলৈ আৰু সেইধৰণে এইসকল উদ্ধাৰ হ'ব এই পাইপডাল সৰু এই পাইপডাল সংস্থাপিত কৰা হৈছে যাতে শ্ৰমিকসকলক আবদ্ধ হৈ থকা শ্ৰমিকসকলক খাদ্য অক্সিজেন বা অন্যান্য ঔষধ বা অন্যান্য সামগ্ৰীসমূহ তেওঁলোকক
তেওঁলোকক প্ৰেৰণ কৰিব পৰা যায় এই সামগ্ৰী সমূহ তেওঁলোকলৈ প্ৰেৰণ কৰা আছে এই পৰ্যন্ত বিশেষজ্ঞই কোৱা মতে তেওঁলোকৰ পৰ্যাপ্ত অক্সিজেন আছে তেওঁলোকে উশাহ নিশাহ স্বাভাৱিকভাৱে লৈ থাকিবলৈ চাৰিধাম সংযোগ কৰিবলৈ যি ৰাষ্ট্ৰীয় ঘাইপথৰ নিৰ্মাণ কৰা হৈছিল সেই নিৰ্মাণ কাৰ্যৰে অংশবিশেষ হৈছে চিলকিয়াৰা টানেল চিলকিয়াৰা সুৰংগ যিটো সুৰংগত সেই শ্ৰমিকসকল আবদ্ধ হৈ আছে বিশেষকৈ মোৰ পিছফালৰ যিটো ভিডিঅ'ৰ যি এই ৰঙা অংশ আমি হাইলাইট কৰি দিছোঁ সেই অংশতে সেই চিলকিয়াৰা টানেলটো সুৰংগটো নিৰ্মাণ কৰা হৈছে লক্ষ্য হৈছে চাৰিধামলৈ যি যাত্ৰা সেই যাত্ৰা সুচল হওক চাৰিধাম অৰ্থাৎ উত্তৰাখণ্ডৰ যমুনাত্ৰী গংগোত্ৰী কেদাৰনাথ আৰু বদ্ৰীনাথ এই চাৰিধামক যাতে সংযুক্ত কৰিব পৰা যায় তাৰ কাৰণে 12,000 কোটি টকীয়া এক প্ৰকল্প আৰম্ভ কৰিছিল প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীৰ পৃষ্ঠপোষকতাত 2016 চনৰ পৰা আৰু এই প্ৰকল্পৰ অংশবিশেষ হিচাপে এই সুৰংগটো নিৰ্মাণ কৰা হৈছিলে আৰু সুৰংগটো নিৰ্মাণ কৰি যাতে চাৰিধামৰ যি যাত্ৰা সেই যাত্ৰা সুচল হওক তাৰে পৰিকল্পনা কৰা হৈছিলে 4.5 কিলোমিটাৰ দৈৰ্ঘ্যৰ এই সুৰংগটোত অন্যান্য যি ৰাষ্ট্ৰীয় ঘাইপথৰ নিৰ্মাণ কাৰ্য কেদাৰনাথ সংযোগ কৰিবলৈ বদ্ৰীনাথ সংযোগ কৰিবলৈ যমুনাত্ৰী সংযোগ কৰিবলৈ গংগোত্ৰী সংযোগ কৰিবলৈ সেই নিৰ্মাণ কাৰ্যসমূহ চলি আছে হিমালয় পাহাৰৰ একেবাৰে বুকুতে সেই এই ৰাস্তা নিৰ্মাণ কৰা হৈছে বুলি ক'ব পাৰি যাৰ পৰিপ্ৰেক্ষিতত বহুকেইজন পৰিৱেশবিদে আশংকা প্ৰকাশ কৰিছিল থুনুকা হিমালয়ৰ যি থুনুকা পাহাৰ সেই থুনুকা পাহাৰ অনিষ্ট হ'ব বুলি উচ্চতম ন্যায়ালয়ৰ কাষ চাপিছিল একাধিক পৰিৱেশবিদ কিন্তু পৰৱৰ্তী সময়ত 2008 চনৰ পিছত বহুকেইটা প্ৰতিষ্ঠানৰ পৰা সেউজ সংকেত পোৱাৰ পিছত এই যি ৰাষ্ট্ৰীয় ঘাইপথৰ নিৰ্মাণৰ কাম চলি আছিলে আৰু সেই নিৰ্মাণৰ অংশবিশেষ আছিলে সেই চিলকিয়াৰা সুৰংগটো যিটো সুৰংগত ভূমিস্খলনৰ ফলত আবদ্ধ হৈ পৰিবলগীয়া হ'ল 40 জন শ্ৰমিক আৰু ইজৰাইল হামাছৰ যুদ্ধক লৈ উদ্বিগ্নতা ব্যক্ত কৰিছে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে গাজাত চলা নিৰীহৰ হত্যাযজ্ঞক ধিক্কাৰ দি শীঘ্ৰে সহযোগিতাৰে এই দুয়োপক্ষৰ ঐক্যমতত উপনীত হ'বলৈ আহ্বান জনালে ভাৰতৰ প্ৰধানমন্ত্ৰীগৰাকীয়ে গ্লোবেল ছাউথ সন্মিলনত ভাষণ প্ৰদান কৰি প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়ে হিংসা আৰু সন্ত্ৰাসবাদৰ তীব্ৰ গৰিহণা দি দুয়োপক্ষক অস্ত্ৰ সম্বৰণ কৰিবলৈও আহ্বান জনায় বধ্যভূমি গাজা ষ্ট্ৰীপক লৈ উদ্বিগ্ন সমগ্ৰ বিশ্ব IDFৰ ধাৰাবাহিক আক্ৰমণত তছ নছ হৈছে বধ্যভূমি গাজা ষ্ট্ৰীপ IDFএ হামাছ উৎখাত কৰাৰ নামত চলাই থকা অভিযানত হাজাৰ হাজাৰ নিৰীহয় প্ৰাণ হেৰুৱাইছে আৰু সাধাৰণ পেলেষ্টাইনী নাগৰিকৰ এই হত্যাযজ্ঞক তীব্ৰ ধিক্কাৰ দিছে গৰিহণা দিছে ভাৰতৰ প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদীয়েও তীব্ৰ গৰিহণা দিছে সাধাৰণ নাগৰিকৰ এই হত্যাযজ্ঞক ভইচ অৱ গ্ল'বেল ছাউথ সাম্মিটত অংশগ্ৰহণ কৰি মোদীয়ে এই সমগ্ৰ কাণ্ডৰ গৰিহণা জনাইছে ভইচ অৱ গ্ল'বেল ছাউথ সাম্মিটৰ উদ্বোধনী ভাষণত প্ৰধানমন্ত্ৰী মোদীয়ে গাজা ষ্ট্ৰীপত IDFৰ পৰা চলাই থকা সেই অভিযান যি অভিযানত হাজাৰ হাজাৰ সাধাৰণ নাগৰিকে প্ৰাণ হেৰুৱাইছে তাৰ তীব্ৰ বিৰোধিতা কৰিছে इसराइल में हुए जघन्य आतंकी हमले की निंदा की है हमने रिस्ट्रेंट के साथ ही डायलॉग और डिप्लोमेसी पर भी जोर दिया है इसराइल और हमास के कॉन्फ्लिक्ट में सिविलियंस की मौत की हम कठोर निंदा करते हैं राष्ट्रपति महमूद अब्बास जी से बात कर हमने फिलिस्तीन के लोगों के लिए মানৱীয় সহায়তা বি ভেজি হে ইফালে গাজা ষ্ট্ৰীপৰ উত্তৰ প্ৰান্তত থকা সৰ্ববৃহৎ হাস্পতালত ধাৰাবাহিক অভিযান চলাই গৈছে IDFএ যি সম্প্ৰতি এটা আন্তৰ্জাতিক ইস্যুত পৰিণত হৈছে মানৱতাৰ সংকটৰ এটা আন্তৰ্জাতিক ইস্যু হিচাপে পৰিগণিত হৈছে হামাছৰ ঘাটিত অভিযান চলোৱাৰ নামত হাস্পতালত আক্ৰমণ চলোৱা এই ঘটনা যি আক্ৰমণত যি অভিযানত আল চিফা হস্পিতালত চিকিৎসাধীন হাজাৰ হাজাৰ ৰোগীৰ জীৱনলৈ বিপদ নামি আহিছে সংকট নামি আহিছে প্ৰত্যাহ্বান আহি পৰিছে কাৰণ এই হাস্পতালসমূহৰ ভূগৰ্ভত সুৰংগ পাতি হামাছে কামাণ্ড অফিচ চলাই থকা বুলি বা মূল নিয়ন্ত্ৰণ কক্ষ হামাছৰ আছে বুলি দাবী কৰি আহিছে IDF আৰু সেই মৰ্মে অভিযান চলাই MRI কক্ষৰ পৰা বহু আপত্তিজনক সা সামগ্ৰীও ইতিমধ্যে IDFএ উদ্ধাৰ কৰিছে যাৰ ভিডিঅ' ইতিমধ্যে ৰাজহুৱা কৰিছে য'ত দেখিবলৈ পোৱা হৈছে
হামাসৰ ইউনিফৰ্ম পোৱা হৈছে, হামাসৰ অস্ত্ৰ শস্ত্ৰ পোৱা হৈছে, হামাসৰ বিভিন্ন মাৰণাস্ত্ৰ উদ্ধাৰ কৰা হৈছে। যি সময়ত আই ডি এফে দাবী কৰি আহিছিল যে এই আল চিফা হস্পিটেলতে মুখ্য কাৰ্যালয় পাতি হামাসে ৰণশালী প্ৰস্তুত কৰি আছে আৰু সেই হস্পিটেলখনে অৱৰোধ কৰি অভিযান চলাই গৈছে। আন একাধিক অভিযানৰ বাবে সাজু হৈছে আই ডি এফ। এই অভিযানত ইতিমধ্যে বহু ৰোগীয়ে প্ৰাণ হেৰুৱাবলগীয়া হৈছে, বহু আঘাতপ্ৰাপ্ত হৈছে। বুলডোজাৰ লৈ অভিযান চলোৱাৰ অভিযোগ উত্থাপন কৰিছে হামাসে আই ডি এফৰ বিৰুদ্ধে। হাস্পতালখনৰ দক্ষিণ প্ৰৱেশদ্বাৰ বা দক্ষিণ অংশ ইতিমধ্যে বুলডোজাৰেৰে ধ্বংস কৰি পেলোৱাৰো অভিযোগ আই ডি এফৰ বিৰুদ্ধে। ইফালে আমেৰিকাৰ বিৰুদ্ধে অভিযোগ আহিছে যে আমেৰিকাৰ প্ৰত্যক্ষ হস্তক্ষেপত আমেৰিকাৰ নিৰ্দেশত আই ডি এফে হাস্পতালত আক্ৰমণৰ ঘটনা সংঘটিত কৰিছে। তেনে সময়তে আমেৰিকাই পুনৰবাৰ এই অভিযোগ নচ্ছাত কৰিছে বা এই দাবী সম্পূৰ্ণৰূপে অগ্ৰাহ্য কৰি আমেৰিকাই কৈছে যে হাস্পতালত আক্ৰমণৰ ক্ষেত্ৰত আমেৰিকাই কোনো ধৰণৰ অনুমতি প্ৰদান কৰা নাই আই ডি এফক। ইফালে ফ্ৰান্সৰ ৰাষ্ট্ৰপতি ইমানুৱেল মেক্ৰনে হামাসক আহ্বান জনাইছে নিঃচৰ্তভাৱে বন্দী হৈ থকা যিসকল লোক আছে ইজৰাইলৰ, সেই পণবন্দী লোকসকলক নিঃচৰ্তভাৱে মুকলি কৰি দি যুদ্ধৰ অন্ত পেলাবৰ বাবে দাবী জনাইছে, আহ্বান জনাইছে ইমানুৱেল মেক্ৰনে। ইফালে কাটাৰে মধ্যস্থতাকাৰীৰ ভূমিকা গ্ৰহণ কৰি আছে যাতে অতি শীঘ্ৰেই যুদ্ধ বিৰতি আনিব পৰা যায়, যুদ্ধৰ অৱসান ঘটাব পৰা যায়। হামাস আৰু ইজৰাইলৰ মাজত মধ্যস্থতাকাৰীৰ ভূমিকা পালন কৰিছে কাটাৰে। যুদ্ধৰ 42 দিন, এই 42 দিনত 12,000ৰো অধিক পেলেষ্টাইনী লোকৰ মৃত্যু হৈছে, সাধাৰণ নাগৰিকৰ মৃত্যু হৈছে গাজা ষ্ট্ৰীপত। আৰু এই গাজা ষ্ট্ৰীপ সম্পূৰ্ণৰূপে নিজৰ দখললৈ নিছে আই ডি এফে, নিজৰ নিয়ন্ত্ৰণলৈ নিছে আৰু নিয়ন্ত্ৰণত ৰাখি গাজা ষ্ট্ৰীপত অনিৰ্দিষ্ট কালৰ বাবে সুৰক্ষা নিৰাপত্তাৰ দায়িত্ব গ্ৰহণ কৰাৰ পৰিকল্পনা গ্ৰহণ কৰিছে ইজৰাইল ডিফেন্স ফৰ্চে। যুদ্ধবিধ্বস্ত ম্যানমারত নাই অসমৰ নিষিদ্ধ ঘোষিত বিদ্রোহী সংগঠন আলফা স্বাধীনৰ মুৰব্বী পৰেশ বৰুৱা। যুদ্ধবিধ্বস্ত ম্যানমারত বিগত 10টা দিনত 2 লাখ লোক গৃহহীন হৈছে। যুদ্ধবিধ্বস্ত এখন দেশ আমাৰ চুবুৰীয়া ৰাষ্ট্ৰ ম্যানমার, কিন্তু এই চুবুৰীয়া ম্যানমারত কি সংঘটিত হৈ আছে বিশেষত অসমৰ দৰ্শকে বিশেষ খবৰ লাভ কৰি থকা নাই। এই খবৰ দিবৰ কাৰণে আহিছোঁ। আৰু ম্যানমাৰ বুলি ক'লেই পৰেশ বৰুৱাৰ কথাটো আহে, পৰেশ বৰুৱাৰ কথা ক'লেই আলফা স্বাধীনৰ কথা আহে, তাৰ পাছত লগে লগে আহে নগা বিদ্রোহী সংগঠন NACN খাপলাঙৰ কথা। এই 2টা সশস্ত্ৰ বিদ্রোহী সংগঠনৰ বাদে ম্যানমাৰ বিষয়ক লৈ অসমৰ দৰ্শক, উত্তৰ পূৰ্বাঞ্চলৰ দৰ্শক বিশেষত আগ্ৰহ প্ৰকাশ কৰা দেখা নাযায়। কিন্তু মিজোৰামত শেহতীয়াকৈ প্ৰায় 5,000তকৈ অধিক শৰণাৰ্থী আহি প্ৰৱেশ কৰাৰ লগে লগে সমগ্ৰ বিষয়টো সমগ্ৰ দেশত চৰ্চা আৰম্ভ কৰিছে। কিয়নো বিগত প্ৰায় 10টা দিন ধৰি ম্যানমাৰৰ ভিতৰচোৱাত অপাৰেশ্যন 2টাকৈ সংঘটিত হৈছে। বাৰ্মিজ আৰ্মিৰ বিৰুদ্ধে যিটো জুন্টা চৰকাৰ, সামৰিক শাসন যি চলি আছে 2021 চনৰ ফেব্ৰুৱাৰী মাহৰ পৰা, গণতান্ত্ৰিক চৰকাৰখনক ধূলিচাত কৰি বাৰ্মিজ শাসকে ম্যানমাৰ চৰকাৰখন চলাই আছে। আৰু তাৰ পাছত আজি 3 বছৰ অতিক্ৰম কৰাৰ পক্ৰম হৈছে। এনে সন্দিগ্ধখনত বাৰ্মিজ সেনাৰ বিৰুদ্ধে 2021 চনৰ ফেব্ৰুৱাৰী মাহৰ পৰা যি গণ অভ্যুত্থানৰ সৃষ্টি হৈছে, সেই গণ অভ্যুত্থানৰ আঁৰত PDF জড়িত আছে। অৰ্থাৎ লোকেলি যি সামৰিক প্ৰশিক্ষণ দি একাংশ যুৱতীক বাৰ্মিজ সেনাৰ বিৰুদ্ধে যুঁজোৱা আৰম্ভ কৰিছে ইয়াং চিটোৰ তেওঁৰ সমৰ্থিত আন এক দলে। এটা কথা হ'ল এই ম্যানমাৰত আমাৰ অসমৰ বহু যুৱক যুৱতীয়ে তাত আশ্ৰয় লৈছে। ম্যানমাৰৰ জংঘলত আশ্ৰয় লৈ আছে পৰেশ বৰুৱা নেতৃত্বাধীন আলফা স্বাধীন। আমি পূৰ্বৰ এক প্ৰতিবেদনত উল্লেখ কৰিছিলোঁ পৰেশ বৰুৱা এতিয়া ক'ত। অসমৰ পৰা যুৱক যোৱা যুৱক যুৱতীসকলে তাত কেনেকৈ আশ্ৰয় লৈ আছে। নগা বিদ্ৰোহী সংগঠন NACN কেৰ নেতা কেডাৰসকলে কেনে অৱস্থাত আছে যুদ্ধ বিধ্বস্ত এইখন ম্যানমাৰত,
আমি মিয়ানমাৰ একাংশ দৃশ্য দেখাব বিচাৰিছোঁ আচলতে কোট কোট কি সংগঠিত হৈছে আমি মেজিক ৱালৰ জৰিয়তে দেখাব বিচাৰিছোঁ ইয়া গুগল মেপৰ জৰিয়তে আমি দেখাব বিচাৰিছোঁ যে এইখনেই হ'ল যুদ্ধ বিধ্বস্ত মিয়ানমাৰ শেহতীয়াকৈ সংঘটিত হৈছে মিজোৰাম মিয়ানমাৰ সীমান্তৱৰ্তী অঞ্চলত তুমুল সংঘৰ্ষ এয়া হ'ল মিজোৰাম চাম্ফাই ডিষ্ট্ৰিক্ট মিজোৰামৰ চাম্ফাই ডিষ্ট্ৰিক্টৰ এই অঞ্চলচোৱাৰে প্ৰৱেশ কৰিছে 5,000তকৈ অধিক মিজো নৃগোষ্ঠীয় লোক ইয়াতে বোমা বিস্ফোৰণ সংঘটিত হৈছে এয়াৰ ষ্ট্ৰাইক কৰা হৈছে বাৰ্মিজ আৰ্মিৰ তৰফৰ পৰা এখন নহয় দুখন নহয় তিনিখন এয়াৰ জেটেৰে বাৰ্মিজ আৰ্মিয়ে এই অঞ্চলচোৱাত আক্ৰমণ কৰিছে বহুকেইখন গাঁও জ্বলাই দিয়া হৈছে আৰু তাৰ পৰা হাজাৰ বিজাৰ লোকে প্ৰাণৰ মমতা ঘৰ বাৰী এৰি মিজোৰামলৈকে ঢাপলি মেলিছে আৰু তাৰ লগে লগে আন এটা কথা ক'ব বিচাৰিম যে পি ডি এফৰ নেতৃত্বত যিখিনি কথা তাত সামৰিক প্ৰশিক্ষণ লৈ স্থানীয় যুৱক যুৱতীসকলে বাৰ্মিজ সেনাৰ বিৰুদ্ধে অভিযান চলাই আছে সেই এটা অংশবিশেষ চীন ডিফেন্স ফ'ৰ্চ আৰু চীন নেশ্যনেল আৰ্মি এই দুটা সংগঠন দুয়োটা স্থানীয় সংগঠন তাত একত্ৰিত হৈছে আৰু একত্ৰিত হৈ মিজোৰাম সীমান্তৱৰ্তী স্থানত বাৰ্মিজ সেনাৰ যিকেইটা চেকপ'ষ্ট আছিল বাংকাৰ আছিল ঠিক একেদৰে দুটাকৈ ডাঙৰ ডাঙৰ তেওঁলোকৰ কেম্প আছিল বাৰ্মিজ আৰ্মি সেই কেম্পকেইটা ধ্বংস কৰি দিছে অৰ্থাৎ তাৰ পৰা বাৰ্মিজ আৰ্মি পলাবলগীয়া পৰিৱেশৰ সূচনা হৈছে 43গৰাকী বাৰ্মিজ আৰ্মি আহি মিজোৰামত আশ্ৰয় লৈছিল ইতিমধ্যে সেই 43গৰাকীক দুদিন পূৰ্বে আছাম ৰাইফলছে হেলিকপ্টাৰ যোগে পুনৰ বাৰ্মিজ আৰ্মিৰ হাতত গতাই দিছে আৰু 20গৰাকী বাৰ্মিজ আৰ্মি যোৱাকালি সন্ধিয়াৰ ভাগত আহিছিল মিজোৰামলৈকে আশ্ৰয় লৈছে আৰু আশ্ৰয় লোৱাৰ পাছত তেওঁলোককো ইতিমধ্যে আছাম ৰাইফলছৰ হাতত গতাই দিয়া হৈছে আছাম ৰাইফলছে তেওঁলোকক বাৰ্মিজ আৰ্মিৰ হাতত গতাই দিয়াৰ বাবে যুঁজ চলাই আছে বিশ্বকাপ ক্ৰিকেটৰ খবৰ বিশ্বকাপ ক্ৰিকেটৰ ফাইনেলত মুখামুখি হ'ব ভাৰত অষ্ট্ৰেলিয়া দেওবাৰে আহমেদাবাদৰ নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত হ'ব বিশ্বকাপৰ খিতাপৰ যুঁজ ফাইনেল যুঁজ আৰু দুবাৰৰ চেম্পিয়ন ভাৰত এইবাৰ হট ফেভৰেট এখনো মেচ এতিয়ালৈকে পৰাজিত হোৱা নাই টীম ইণ্ডিয়া আৰু ৰোহিত শৰ্মা বাহিনীয়ে এই ফাইনেল মেচখনতো উজ্বলি উঠিব সকলোৰে সেয়া আশা গুটি গুটি ভাৰতীয়ৰ এই মুহূৰ্তত অন্ততঃ সেইখিনিয়ে আশা কিন্তু পাঁচবাৰৰ চেম্পিয়ন অষ্ট্ৰেলিয়াই জানো সহজে এৰি দিব সহজ প্ৰতিদ্বন্দ্বী নিশ্চয়কৈ নহয় পাঁচবাৰৰ চেম্পিয়ন অষ্ট্ৰেলিয়া আৰু যদি আমি 20 বছৰ পূৰ্বলৈ আমি উভতি যাওঁ তেনেহ'লে 2003ৰ সেই ফাইনেলখনৰ কথা নিশ্চয়কৈ ক্ৰিকেট প্ৰেমীৰ মনত আছে য'ত ভাৰত মুখামুখি হৈছিল অষ্ট্ৰেলিয়াৰ বিশ্বকাপৰ আৰম্ভণিতে প্ৰথম দুখন খেলত এইবাৰ পৰাজিত হৈছিলে অষ্ট্ৰেলিয়া তাৰ পিছত কিন্তু অষ্ট্ৰেলিয়াই মূৰ দাঙি উঠিছিলে আৰু অষ্ট্ৰেলিয়াই নিজৰ যি স্থিতি সেয়া কিছু চম্ভালি লৈছিলে আৰু খেলত বিজয় সাব্যস্ত কৰি ফাইনেলত প্ৰৱেশ কৰিছিলে এখনৰ পিছত এখন খেলত জয় হৈ গৈছিলে আৰু ছেমি ফাইনেলতো শক্তিশালী দক্ষিণ আফ্ৰিকাক চাহৰুদ্ধকৰ খেলখনত পৰাস্ত কৰিছে 3 উইকেটত আৰু তাৰ পিছত ফাইনেলত নিজৰ স্থান নিশ্চিত কৰিলে কেংগুৰু বাহিনীয়ে দেওবাৰে ৰোহিত শৰ্মা বাহিনী আৰু ইফালে অষ্ট্ৰেলিয়াৰ মাজৰ এই যুঁজ আৰু দেওবাৰ আহমেদাবাদৰ নৰেন্দ্ৰ মোদী ষ্টেডিয়ামত যি খেল অনুষ্ঠিত হ'ব ইয়াৰ বাবে দেখা গৈছে যথেষ্ট আয়োজন আৰু ৰোহিত শৰ্মা বাহিনী পেট কামিংছ বাহিনীৰ মাজত এই মেচ এই যুঁজ টীম ইণ্ডিয়া এইবাৰ বেটে কলে সকলোতে শীৰ্ষস্থানত আছে উজ্বলি উঠিছে যদি বেটিং লাইনত যথেষ্ট শতকৰ বৰষুণ দেখা গৈছে ভাৰতীয় বেটাৰৰ বেটেৰে একেধৰণে কিন্তু বলাৰৰ যি চমক এইবাৰ আচলতে সেয়া কিন্তু ক'বলৈ গ'লে অন্যতম এক ভাৰতীয় দলৰ শক্তিশালী দিশ এটা আৰু অপ্ৰতিৰোধ এবাৰ ভাৰতীয় বলাৰ যি 7টা উইকেট লৈ মহম্মদ শামীয়ে যি কৰি দেখুৱালে সেইখিনি আচলতে এটাৰ পিছত এটাকৈ অভিলেখ সৃষ্টি কৰিলে বিশ্বকাপ জয় কৰিব বুলি আত্মবিশ্বাসী হৈ আছে ৰোহিত শৰ্মা বাহিনী যে তৃতীয়বাৰৰ বাবে বিশ্বকাপ জয় কৰিব ভাৰতে আৰু 83ৰ প্ৰথমবাৰ বিশ্বকাপ ভাৰতলৈ আহিছিলে আৰু সেই 83 আৰু তাৰপিছত 2011 চনত টীম ইণ্ডিয়াই দেশৰ মাটিত পুনৰ এতিয়া দেখিছে সেই দুবাৰ বিশ্বকাপ জয় কৰাৰ পিছত আকৌ দেখিছে সপোন বিশ্বকাপ জয় এইবাৰ কৰিব বুলি 83ত কপিল দেৱ আৰু 2011 চনত মহেন্দ্ৰ সিং ধোনীৰ নেতৃত্বত বিশ্বকাপ জয় কৰিছিল ভাৰতে আৰু এইবাৰ ৰোহিত শৰ্মাই দুৰ্দান্ত নিজৰ অধীন
অধিনায়ক রূপে নিজের ভূমিকা লৈ কৈছে আৰু সেইখিনি খুব চৰ্চিত হৈ থকা তাতি তেনেকুৱা এটা প্ৰদৰ্শনৰে বিশ্বকাপ জয়ৰ আশা উজ্জীৱিত কৰি তুলিছে কোটি কোটি ভাৰতীয়ৰ আৰু 2003 চনত যি আমি আৰম্ভণিতে কৈছো যে 20 বছৰ পূৰ্বলৈ যদি আমি উভতি যাওঁ জোহানেসবাৰ্গৰ সেই অষ্ট্ৰেলিয়াৰ হাতত ভাৰত তেতিয়া ফাইনেলখনত 125 ৰাণত পৰাস্ত হৈছিল টিম ইণ্ডিয়া পৰাজিত হৈছিল আৰু এইবাৰ সেই পৰাজয়ৰ পুতক তোলাৰ সময় যেন সমাগত ৰোহিত শৰ্মা বাহিনীৰ সন্মুখত যেন এটা সুবৰ্ণ সুযোগ আৰু ইয়াত অষ্ট্ৰেলিয়া পৰাভূত কৰি ফাইনেল তৃতীয়বাৰৰ বাবে বিশ্বকাপ আজৰি আনিব এয়াই এই মুহূৰ্তত সকলো ভাৰতীয় আশা কৰি আছে স্বাভাৱিকতে আৰু এই বিশ্বকাপৰ ৰোমাঞ্চকৰ প্ৰতিখন মেচত ভাৰতে এতিয়ালৈকে জয় যাত্ৰা অব্যাহত আছে কেংগাৰু বাহিনীক একিকণি দিবলৈ সাজু হৈ আছে ৰোহিত শৰ্মা বাহিনী আৰু উল্লেখযোগ্য যে এইবাৰকে ধৰি ভাৰতে চাৰিবাৰ বিশ্বকাপৰ ফাইনেলত প্ৰৱেশ কৰিছে এইবাৰ বিশ্বকাপ জয় কৰিলে অষ্ট্ৰেলিয়াৰ পিছতে সৰ্বাধিকবাৰ যদি এইবাৰ জয় হয় সৰ্বাধিকবাৰ বিশ্বকাপ জয় কৰা দ্বিতীয়খন দেশ হৈ পৰিব ভাৰত অষ্ট্ৰেলিয়াই পাঁচবাৰৰ বিশ্বকাপ চেম্পিয়ন তাৰ বিপৰীতে ভাৰতে আৰু ৱেষ্ট ইণ্ডিজে দুবাৰকৈ বিশ্বকাপ জয় কৰিছে ইংলেণ্ড আৰু পাকিস্তান লগতে শ্ৰীলংকাই এবাৰকৈ বিশ্বকাপ জয় কৰিছে আৰু ইয়াৰ এখন সামৰিছোঁ নিউজ 18 অসম সংবাদ বিদায় লৈছোঁ নমস্কাৰ।